বিদ্যাপীঠে বৃহত্তর কপিলি দক্ষিণ পাড়িয়া অঞ্চললৈ যি সাফল্য কঢ়িয়াই লৈ আহিছে, আমাৰ উঠি অহা ভৱিষ্যৎ প্ৰজন্ময়ে এই বিদ্যালয়ৰ পৰাই আজি ডিষ্টিংচন, ষ্টাৰ মাৰ্ক, ফাৰ্ষ্ট ডিভিজন বহুকেইটা লেটাৰ লৈ আমাৰ ছাত্ৰ ছাত্ৰীখিনিয়ে যথেষ্ট শিক্ষাৰ্থীৰে ইয়াৰ পৰা উত্তীৰ্ণ হৈছে। তেখেতসকলক সম্বৰ্ধনা জনাবৰ বাবে আজি সম্বৰ্ধনা অনুষ্ঠান কৰা হৈছে। ইয়াতে আমাৰ গোটেই মহা সমষ্টিৰ আমাৰ বিশিষ্ট ব্যক্তিসকল আজি উপস্থিত হৈ প্ৰিন্সিপাল বাইদেউ আছে, তেখেতে যথেষ্ট আজি এই মানৱ সম্পদ বঢ়াৰ ক্ষেত্ৰত, ল'ৰা ছোৱালীখিনি আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত, শিক্ষাৰ ক্ষেত্ৰত তেখেতে যথেষ্ট পৰিশ্ৰমেৰে আজি এই পৰ্যায়লৈকে তেখেতে আগুৱাই লৈ আহিছে। তাৰ বাবে মই জ্ঞানজ্যোতি বিদ্যাপীঠৰ লগত জড়িত সংশ্লিষ্ট সকলো মই শিক্ষক আৰু আমাৰ যি শিক্ষক কৰ্মচাৰীৰ লগতে আমাৰ পৰিশ্ৰমী আৰু আমাৰ অভিভাৱক অভিভাৱিকা সকলোলৈকে মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আগন্তুক সময়ত আমাৰ এই বৃহত্তৰ অঞ্চলটোৰ আজি যেনেকৈ এটা সময়ত আমি কল্পনা কৰিব নোৱাৰিছিলোঁ, আজিৰ পৰা 20 বছৰ আগত আজি আমাৰ এই অঞ্চলৰ পৰা আজি ডক্টৰ পাছ কৰি আহিছে, এই অঞ্চলৰ পৰা আজি আমাৰ ইঞ্জিনিয়াৰিং কৰিবলৈ গৈছে। আৰু আমি আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ যি পৰিৱেশ সৃষ্টি হৈছে, আগন্তুক সময়ত আমি আশা ৰাখিছোঁ যে আমাৰ অঞ্চলৰ পৰা UPSC SSত পৰ্যায়ত আমাৰ ছাত্ৰ ছাত্ৰীসকলে সফলতা আনিবলৈ নিশ্চয়কৈ সক্ষম হ'ব। আজিৰ এই শুভক্ষণত মই সকলোলৈকে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু বহু চালুকীয়া অৱস্থাৰ পৰা এই বিদ্যালয়খনিয়ে আন্তঃগাঁথনিৰ ক্ষেত্ৰত যথেষ্ট অভাৱৰ মুখামুখি হৈ তেখেতসকলে এই পৰিৱেশটো সৃষ্টি কৰিছে। বিদ্যালয়খনিৰ আন্তঃগাঁথনিৰ প্ৰতি লক্ষ্য ৰাখি মই 2023 চনৰ এই বিদ্যালয়তে আমাৰ ইউনিয়নৰ যিটো অসুবিধা আছে, টয়লেট ইউনিয়নৰ যিটো অসুবিধা, তাৰ কাৰণে মই 5 লক্ষ টকা বিদ্যালয়খনিলৈ আগবঢ়াইছোঁ। আৰু আগন্তুক সময়ত আমাৰ বৃহত্তৰ অঞ্চলটোত আমাৰ জ্ঞানপীঠ বিদ্যাপীঠে, জ্ঞানজ্যোতি বিদ্যাপীঠে এক সুন্দৰ শৈক্ষিক পৰিৱেশ গঢ়ি তুলিব বুলি আমি সকলো আগ্ৰহী।